বয়স তেওঁৰ 77 বছৰ, কিন্তু বয়সে তেওঁক তলাব পৰা নাই। 77 বছৰীয়া নগেন শইকীয়াৰ আছে বিশেষ প্ৰতিভা। নগেন শইকীয়াৰ হাতত এটুকুৰা কাঠে পায় ভিন্ন ৰূপ। গড় হৰিণাৰ দৰে জীৱ জন্তুৰ পৰা আৰম্ভ কৰি ধৰ্মীয় অনুষ্ঠানত ব্যৱহৃত প্ৰতিটো সামগ্ৰীয়ে সুন্দৰ ৰূপ দিয়ে এটুকুৰা কাঠৰ জৰিয়তে। নগেন শইকীয়াৰ হাতেৰে নিৰ্মিত সামগ্ৰী বিক্ৰী হৈছে অসমৰ বিভিন্ন প্ৰান্তৰ লগতে গুজৰাট পৰ্যন্ত। প্ৰথমতে ভালদৰে এবাৰ চাওক এই বস্তু কেইপদ। ইয়াত নাই কি জীৱ জন্তুৰ পৰা আৰম্ভ কৰি ঘৰত ব্যৱহৃত সামগ্ৰীলৈকে সকলো আছে। এই সামগ্ৰীসমূহ প্ৰস্তুত কৰি উলিয়াইছে চাবুৱাৰ মেৰেলি পথাৰ নতুন গাঁৱত নগেন শইকীয়াই। আচলতে নগেন শইকীয়া এজন কাঠৰ ভাস্কৰ্য শিল্পী। সাধাৰণ এটুকুৰা কাঠৰ পৰাই হুবহু বিভিন্ন ধৰণৰ সামগ্ৰী জীৱ জন্তুৰ ৰূপ দিব পাৰে এইজন নগেন শইকীয়াই। অন্য কাঠৰ ভাস্কৰ্য শিল্পীসকলৰ দৰে নগেন শইকীয়াইও এটুকুৰা কাঠক বিভিন্ন ৰূপ দি প্ৰস্তুত কৰে বিভিন্ন মনোমোহা সামগ্ৰী। নগেন শইকীয়াৰ হাতত প্ৰাণ পাই উঠা সামগ্ৰীসমূহৰ ভিতৰত আছে নামঘৰৰ মণিকুট, আসন, শৰাই, সঁফুৰা, গছা, কাঁচ আদি প্ৰায়সমূহ ধৰ্মীয় অনুষ্ঠানত ব্যৱহৃত সামগ্ৰী। নগেন শইকীয়াৰ হাতৰ পৰশত প্ৰাণ পাই উঠা এই সামগ্ৰীসমূহ দেখিলেই আপোনাৰো মন ভৰি পৰিব। বিগত প্ৰায় 30 বছৰে এই শিল্পৰ লগত জড়িত হৈ আছে ব্যক্তিজন। বৰ্তমান সময়ত সমগ্ৰ অসমতে জনপ্ৰিয়তা বৃদ্ধি পাইছে নগেন শইকীয়াৰ কাঠৰ পৰা নিৰ্মিত হোৱা সামগ্ৰীসমূহ। শদিয়াৰ পৰা ধুবুৰীলৈ বিক্ৰী হৈছে এইসমূহ সামগ্ৰী। কেৱল অসমেই নহয় অৰুণাচল, গুজৰাটৰ পৰাও আহিছে নগেন শইকীয়াৰ হাতলৈ এইসমূহ সামগ্ৰী নিৰ্মাণৰ অৰ্ডাৰ। ডিব্ৰুগড়, তিনিচুকীয়া, শিৱসাগৰ, ধেমাজি, যোৰহাট আদিৰ বহু নামঘৰ সত্ৰত নগেন শইকীয়াৰ হাতত প্ৰাণ পোৱা এই সামগ্ৰী ব্যৱহাৰ হৈছে বুলি জানিবলৈ দিছে তেওঁ। এই সামগ্ৰীসমূহ প্ৰস্তুত কৰিবলৈ প্ৰয়োজন গমাৰি গছৰ কাঠ। গমাৰি গছৰ কাঠ বজাৰৰ পৰা কিনি আনি ভিন্ন ৰূপ দিয়ে তেওঁ। কেৱল ধৰ্মীয় অনুষ্ঠানৰ সামগ্ৰীয়ে নহয়, তেওঁৰ হাতত কাঠৰ জৰিয়তে প্ৰাণ পায় বিভিন্ন জীৱ জন্তুৱে। সেইসমূহৰ ভিতৰত আছে গড়, হৰিণ, হাতী, কাঁচ আদি। বজাৰৰ পৰা গমাৰি কাঠ ক্ৰয় কৰি আনি ঘৰতেই বহি প্ৰস্তুত কৰে এইসমূহ সামগ্ৰী। আপোনাৰ ডিব্ৰুগড়, তিনিচুকীয়া, ধেমাজি, যোৰহাট, শিৱসাগৰ, লখিমপুৰ, দুলীয়াজান প্ৰায় এইবিলাকত আমাৰ হাতৰ বস্তু আছে। কি পালোঁ, এইখিনি সামগ্ৰী আমি সকলো ঘৰতে আমাৰ প্ৰয়োজন। শৰাই, ঠগা এইবিলাক বস্তু আমাৰ প্ৰত্যেক গৃহতে দৰকাৰ। ধৰ্মীয় অনুষ্ঠানৰ বস্তু প্ৰত্যেককে লাগে আৰু প্ৰত্যেক নামঘৰতে দৰকাৰ হয়। গতিকে আমি ভাবিলোঁ যে এতিয়া এই বস্তুখিনি কৰা শিল্পীসকল বহুত কম, এখন এখন জিলাত দুজন বা এজনহে পোৱা যায়। আৰু সেইটো কাৰণলৈ মই মনত ভাবিলোঁ আমি এইবিলাক বস্তু যদি মায়ামূৰীয়া সত্ৰৰ যিবিলাক ঠগা এইবিলাক প্ৰত্যেকৰ গৃহতে লাগে আৰু প্ৰত্যেক নামঘৰতে লাগে আৰু আসনো প্ৰায় মানে নামঘৰত লাগে। আমি এতিয়া বহুত দূৰৰ দূৰৰ পৰা আসন আনিবলগীয়া হয়, এতিয়া তেনেকৈ আমি অৰ্ডাৰ পাওঁ, বনাই দিওঁ। সেই হিচাপতে চলি আছোঁ আৰু সেই হিচাপতেই মনলৈ ভাৱটো আহিলে যে প্ৰত্যেক ঘৰতে লাগিব। যেতিয়া আমি এইটো কৰিলে মানে তেতিয়াহ'লে আমাৰ যথেষ্টখিনি টকা পইচা আহিব, এইটো ভাবেৰে আমি এই কৰ্মটো হাতত ল'লোঁ। অসমৰ মানুহ অন্ততঃ বাহিৰতো আছে, গুজৰাটলৈকে আমাৰ হাতৰ পৰা ইয়াৰ পৰা বস্তু গৈছে। আচলতে মিলবিলাকতে আমি গমাৰি কাঠটো অৰ্ডাৰটো য'ত পোৱা যায় তাতে মানে অৰ্ডাৰটো দিওঁ, তেনেকৈ অলপ অলপকৈ আনো আৰু। টকা পইচাৰতো অভাৱ, আমাৰ পুঁজি নাই, সেইকাৰণে কমটি কমটিকৈ আনি কিনি অলপ অলপকৈ বনাই বিক্ৰী কৰি থাকোঁ। দৌৰাকৈ মই 30 বছৰৰ আগৰ পৰা কৰি আছিলোঁ।
মানে য'ত ত'ত য'তে থাকোঁ ত'তে কৰি থাকোঁ আৰু। আমি কাম কৰা জেগাতে থাকোঁ, ঠিকাদাৰৰ লগত কাম কৰি ফুৰিছিলোঁ বহুত দিন। এই তাতে যে যিটো অৰ্ডাৰ দিয়ে তাকে কৰোঁ, তেনেকৈ কৰোঁতে কৰোঁতে অভ্যাস হ'ল। অভ্যাস হোৱাৰ পিছত এতিয়া চাবুৱালৈ আহি কিনি আমি নিগাজিকে এইখিনি কৰ্মকে কৰি আছোঁ। আজি কম কমভাৱে হ'লেই ইয়াতে চাবুৱাতে 20 বছৰ হ'ল, 20-22 বছৰমান হ'ল। আজিলৈকে মই এইবিলাক গঁড় পহু গোটেইখিনি বস্তুৱে প্ৰায় বনাওঁ, মানে যে যিটো অৰ্ডাৰ দিয়ে তাকে বনাই দিওঁ আৰু। আমি মানে ঘৰত থৈ দিয়াটো কথাই নাই, মানে বিক্ৰী হৈ যায়। ক'ত বিক্ৰী কৰে এইবোৰ? এইবিলাক গাঁৱৰ মানুহে, বাহিৰৰ মানুহে নিয়েহি। অৰুণাচলৰ পৰা কিছুমান অৰ্ডাৰ আহে, তেতিয়া তেওঁবিলাকে নিয়েহি। এতিয়া আমি আখন, ঠগা, বতা, শৰাই এইবিলাকে বনাওঁ। এইবিলাক প্ৰত্যেক গাঁৱতে আছে। এতিয়া ধৰি লওক ডিব্ৰুগড়, তিনিচুকীয়া, আপোনাৰ ধেমাজি, যোৰহাট, শিৱসাগৰ, বহুত দূৰলৈ দূৰলৈ আমাৰ হাতৰ পৰা বস্তু গৈছে। প্ৰায় নি থাকে। এতিয়া কালি পৰহি আকৌ ডিব্ৰুগড়লৈ গৈছে বস্তু, আৰু তেনেকৈ মানে দূৰলৈও বস্তু গৈ থাকে। অৰ্ডাৰটো আহে, আমি বনাই দিওঁ। কেৱল ধৰ্মীয় অনুষ্ঠানে নহয়, ঘৰত ব্যৱহৃত বিভিন্ন সামগ্ৰীও অৰ্ডাৰ দিলে প্ৰস্তুত কৰে তেওঁ, যিসমূহ সামগ্ৰীৰে সজাব পাৰে আপোনাৰ ঘৰটো। কাঠৰ ভাস্কৰ্য শিল্প যেন এক নিচা নগেন শইকীয়াৰ বাবে, কিন্তু এই কাম কৰিব গৈ হাজাৰ সমস্যাৰো সন্মুখীন হ'ব লগা হয়। সাংবাদিকৰ আগত তেওঁ কৈছে, সামগ্ৰীসমূহ যথেষ্ট কষ্ট কৰি বনোৱা হয়, কিন্তু উচিত মূল্যহে পোৱা নাযায়। মাত্ৰ হাজিৰাৰ খৰচটো ৰাখিয়েই বিক্ৰী কৰি দিব লগা হয় সামগ্ৰী এটা। ইয়াৰ প্ৰধান কাৰণ হৈছে আৰ্থিক অভাৱ। অৰ্ডাৰ যথেষ্ট আহে, কিন্তু কেতিয়াবা কাঠৰ অভাৱত, কেতিয়াবা সময়ৰ অভাৱত ৰৈ দিব লগা হয়। তথাপিও নিজৰ নিচাটোক ঘৰৰ বাৰাণ্ডাখনত বহিয়েই ৰূপ দিছে পেচাৰ। ইয়াৰ পৰাই উপাৰ্জন কৰি নগেন শইকীয়াই চলাইছে পৰিয়াল। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।